মুখা আমি পৰিধান কৰি ফুৰো এক মুখা যি হাঁহি হাঁহি মিছাৰ সহায় লয় কঠোৰ সত্যৰ চকু লুকাই পৰে এই পৰ্দাৰ আঁৰত ভাঙি যোৱা ৰক্তাক্ত হৃদয়ৰ সৈতে আমাৰ চকুলো আৰু হতাশাৰ গণনাৰ বাবে কিয় জানো এই সমাজ ইমান ইচ্ছুক সেয়েহে উপায়বিহীন আমি সাক্ষাৎ কৰোঁ এই পৃথিৱীক পিন্ধি এক হাস্য অভিনীত মুখা সেই বিষাদ হাঁহিৰ আঁৰৰ চকুলোৰ অনুভূতি যেন অন্ধকাৰেৰে আবদ্ধ এক অচিনাকি ঠাই সময়বোৰ উৰি গৈ আছে কিন্তু জীৱন এই কঠিন জীৱন যেন একেবাৰে স্থগিত অকলশৰীয়া মই সমাজৰ ৰঙা চকুৰ আগত ভয়ৰ কোলাত বহি আছো ভাবি আছে জানো কোনোবা এই নিৰয়ত কৰিব ৰক্ষা মোক হাতত প্ৰজ্বলিত বন্তি লৈ